এটা মেকবুকতে আবদ্ধ হৈ আছে বজালি সুপারি কাণ্ডৰ কথা হয় বজালি সুপারি কাণ্ড জি সুপারি কাণ্ডৰ অসমৰকী তুলপা লগাইছে অসমৰকী জোকাৰণী সৃষ্টি কৰিছে সেই বজালি কাণ্ডৰ কালপিতসকলৰ বিৰুদ্ধে তদন্ত চলি আছে তিনিজনক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে কেহুতিয়া কৈ তদানিত ডিএসপি পুষ্কল গগৈকো ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে যিজন পুষ্কল গগৈ সুপারি মাফিয়া ৰবিউল ইছলাম ৰুবেলৰ পৰা সংগ্ৰহ কৰিছিল 2 কোটি টকাৰ চেক 10 লাখ নগদ ধন জোৰদা তদন্ত চলি আছে এই তদন্তৰ মাজতে এটা লেপটপ তথা মেকবুকক লৈ কৌতূহলৰ সৃষ্টি হৈছে সিআইডিৰ মাজত আৰু এই সিআইডিয়ে এই মেকবুকটো উদ্ধাৰ কৰিবৰ বাবে দৈনিক অভিযান চলাইছে মাৰাথন অভিযান চলাইছে এই সকল খকুৱা আৰক্ষীয়ে কেনেদৰে কমিশনৰ অংক কৰিছিল সুপারি মাফিয়াৰ কোটে মিতিৰালি কৰি বিভিন্ন ধৰণৰ গ্যাংৰ জৰিয়তে কেনেদৰে সুপারি মাফিয়াৰ পৰা ধন সংগ্ৰহ কৰিছিল এটা আৰক্ষীৰ মাজতে বৃহৎ নেক্সাস কেনেদৰে গঢ়ি তুলিছিল সেই সমূহ তথ্য এটা এটাকৈ সন্মুখলৈ আহিছে এফালে যদি তিনিজনক কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে আন সাতজনক এতিয়াও সিআইডিয়ে জিম্মাত লৈ জেৰা চলাই আছে তাৰ ভিতৰত যদি চাওঁ গায়ত্ৰী সোণোৱাল সিদ্ধাৰ্থ বুঢ়াগোহাঁই এই দুয়োগৰাকী শীৰ্ষ বিষয়াক এতিয়াও জেৰা চলাই থকা হৈছে কাৰণ গায়ত্ৰী সোণোৱালৰ পৰা এতিয়াও সেই মেকবুকটো উদ্ধাৰ কৰিব পৰা হোৱা নাই যিটো মেকবুক এতিয়া ক'ৰবাত লুকাই থৈছে নেকি গায়ত্ৰী সোণোৱালে সিআইডিক বিপথে পৰিচালিত কৰিছে নেকি গায়ত্ৰী সোণোৱালে এনেসমূহ প্ৰশ্নৰ এতিয়া অৱতাৰণা হৈছে কাৰণ তন্ন তন্নকৈ তালাচী অভিযান চলোৱা হৈছে সেই মেকবুকটোৰ সন্ধানত আনকি মেটেল ডিটেক্টৰৰ সহায়তো অভিযান চলোৱা হৈছিল গায়ত্ৰী সোণোৱালৰ বাহনখনত বনেট খুলি ডিকি খুলি অভিযান চলোৱা হৈছিল কিন্তু তথাপিও উদ্ধাৰ কৰিব পৰা নাই সেই মেকবুকটো অৰ্থাৎ এই মেকবুকটো সুপারি মাফিয়া রবিউল ইসলাম রুবেলের পর বলপূর্বকভাবে কাঢ়ি লৈছিল গায়ত্রী সোণোৱালে নকল সোণ আর ড্রাগস লুকুয়াই থার অভিযোগত থানালৈ আনিছিল রবিউল ইসলাম রুবেলক আর সেই মুকলি করে দিয়ার নামত এনেদরে ধন দাবি করেছিল আর তার সমান্তরালকৈ দুটাকৈ ল্যাপটপ আছিল এই দুটাকৈ ল্যাপটপ জব্দ করেছিল আর বলপূর্বকভাবে রাখি থৈছিল রবিউল ইসলাম রুবেলের পর গায়ত্রী সোণোৱাল আর সিদ্ধার্থ বুঢ়াগোহাঁই এটা লেপটপ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে সিদ্ধাৰ্থ বুঢ়াগোহাঁই কবলৰ পৰা যিটো লেপটপত বহুখিনি তথ্য ইতিমধ্যে লাভ কৰা হৈছে কিন্তু এই লেপটপটোত এই মেকবুকটোত কি আছে সেই তথ্য উদ্ঘাটন কৰিবৰ বাবে উঠি পৰি লাগিছে এক প্ৰকাৰ হাবাথুৰি খাবলগীয়া হৈছে সিআইডিয়ে বিপথে পৰিচালিত কৰিছে নেকি সিআইডিক যাৰ বাবে এই মেকবুকটো উদ্ধাৰ কৰিব পৰা নাই এই পৰ্যন্ত আৰু এইগৰাকী এ এছ পি গায়ত্ৰী সোণোৱালৰ বাসগৃহৰ পৰা আৰম্ভ কৰি সৰ্বত্ৰ অভিযান চলোৱা হৈছে চৰকাৰী আৱাসত টেণ্ট এ পি বি এনৰ চৰকাৰী আৱাসতো শেহতীয়াকৈ পুনৰ অভিযান চলোৱা হৈছে তন্ন তন্নকৈ স্নিফাৰ ডগ লৈ অভিযান চলোৱা পৰিলক্ষিত হৈছে প্ৰতিটো আলমিৰা খোলা হৈছে প্ৰতিটো ট্ৰাংক খুলি তন্ন তন্নকৈ চোৱা হৈছে বহুখিনি সোণৰ অলংকাৰ উদ্ধাৰ কৰা হৈছে 29,000 নগদ ধন উদ্ধাৰ কৰা হৈছে তাৰ লগতে ভূমি সংক্ৰান্তীয় বিভিন্ন ধৰণৰ নথি পত্ৰ উদ্ধাৰ কৰা হৈছে গোচৰ সংক্ৰান্তীয় বিভিন্ন নথি পত্ৰ উদ্ধাৰ কৰা হৈছে অৱশ্যে এই নথিপত্ৰসমূহ এতিয়া পৰীক্ষণ কৰি থকা হৈছে আৰু তাৰ মাজতে যিজন সুপারি মাফিয়া রবিউল ইসলাম রুবেল যোৱা 5 বছৰত এই রবিউল ইসলাম রুবেলে ক'ৰবাত আলাউদ্দিনৰ চাকি পালে নেকি যাৰ বাবে অগাধ সম্পত্তিৰ গৰাকী হৈছিল সম্পত্তিৰ পাহাৰ গঢ়িছিল সেই সম্পত্তিৰ পৰিমাণ শুনিলে সকলোৱে আচৰিত হ'ব সেই সম্পত্তি অৱশ্যে এতিয়াও ৰাজহুৱা কৰা হোৱা নাই আনকি তদন্তকাৰী সিআইডিৰ দল হতভম্ব হৈছে রবিউল ইসলাম রুবেলৰ এই পৰ্বতসম সম্পত্তি দেখি 5 বছৰত কেনেদৰে ইমান সম্পত্তিৰ গৰাকী হ'ল কিয় এজন সুপারি মাফিয়াক 5 কোটি টকা দাবী কৰাৰ সাহস পালে আৰক্ষীয়ে আৰু এইজন সুপারি মাফিয়াৰ হতুৱাই বিভিন্ন স্থানলৈ বৰপেটাৰ গুদামৰ পৰা বিভিন্ন স্থানলৈ বজালিৰ গুদামৰ পৰা বিভিন্ন স্থানলৈ সুপারি সৰবৰাহ কৰা হয় আৰু যিসকল সুপারি মাফিয়া আছে সেই সুপারি মাফিয়াসকলক মেনেজ কৰি দিয়া হয় আৰু কমিশন লোৱা হয় সেই কমিশনৰ অংকত এইসকল আৰক্ষীৰ নেক্সাস জড়িত হৈ আছে শীৰ্ষ আৰক্ষী বিষয়া জড়িত হৈ আছে যি এটা লজ্জাজনক কথা এনেদৰে সুপারি মাফিয়াৰ সৈতে মিতিৰালি কৰি কমিশনৰ অংকত ব্যস্ত হৈ থাকে আইন শৃংখলা ৰক্ষাৰ দায়িত্ব থকা একো একোজন শীৰ্ষ আৰক্ষী বিষয়াই আৰু এইসকল আৰক্ষী বিষয়াৰ বিৰুদ্ধে এতিয়া কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে জেৰা চলাই থকা হৈছে একাংশক জেললৈ প্ৰেৰণ কৰা হৈছে একাংশক জেৰা চলাই থকা হৈছে সিদ্ধাৰ্থ বুঢ়াগোহাঁই যদি কথা কোৱা হয় সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ বিৰুদ্ধেও বহু অভিযোগ আহিছে এইখিনি মুহূৰ্তত আৰু সিদ্ধাৰ্থ বুঢ়াগোহাঁই এতিয়াও মুখ খোলা নাই যি 65 লাখ নগদ ধন উদ্ধাৰ কৰা হৈছে এই কথাৰ এতিয়াও মুখ খোলা নাই সিদ্ধাৰ্থ বুঢ়াগোহাঁই বৰং ঋষিকেশ দাস
Himantor SI Rishikesh Dase, 54 lakh taka ani diyar kotha khodori korise. 10 lakh taka Robiul Islam Rubel pra cash loa boli janibo pora hoisil. Gotike sei 10 lakh takar hisab bad di jodi baki 55 lakh ba 54 lakhor kotha kua hoy, sei khini brihot porimanor dhon Himanto Hakar SI Rishikesh Dase Siddharth Buraghoaik ani diya boli ullekh korise CID jerat tadaniton SP Siddharth Buraghoai gotike Rishikesh Dasok bortoman jerat solai thoka hoise jikono muhurtot greptar kora hobo pare Rishikesh Dasok ei ingitu itimote CID e prodan korise muthor uporot supari kandok loi etiao rohosyo atora nai kotuhol etiao atora nai karon ei kotuhol sokolokin rohosyo humai ase Robiul Islam Rubelor pra bolopurbhabe kahilwa ke laptop macbook tu sei macbook tu bisari etia hairan hobologia hoise CID Bajalir pra arambho kori bibhinno sthanot tonno tonno koi talasi cholayo kintu sei laptop totha macbook tur sandhan la koriboloi sokkhom hua nai etia ei macbook tu uddhar korar uporote nirbhor koribo Bajali kandor aru bohukini kotha